নমস্কাৰ এই মুহূৰ্তত গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে লৈ আহিছোঁ। অসম চৰকাৰৰ এগৰাকী প্ৰতিশক্তিশালী মন্ত্ৰী হৈছে অতুল বৰা। পিছে আজি কনভয়ৰ মাজত নহয় মন্ত্ৰী অতুল বৰাক দেখিবলৈ পোৱা গৈছে পথাৰৰ মাজত। কঠীয়া হিচাপ ব্যস্ত অসম চৰকাৰৰ এগৰাকী শক্তিশালী মন্ত্ৰী অতুল বৰা আৰু শেহতীয়া খবৰ আমি এই মুহূৰ্তত জনাইছোঁ। এই সন্দৰ্ভত ঐতিহাসিক ডিমৌ পথাৰত কৃষি মন্ত্ৰী অতুল বৰাই শুভাৰম্ভ কৰিছে কঠীয়া হিচাপ পৰ্বৰ। প্ৰায় 145 বিঘা মাটিত সামূহিকভাৱে ৰঞ্জিত শালিকে ধৰি বিভিন্ন প্ৰজাতিৰ ধানৰ খেতি কৰাৰ উদ্দেশ্যে কঠীয়া সিঁচিছে মন্ত্ৰীগৰাকীয়ে। অত্যাধুনিক কৃষি পদ্ধতিৰে সমবায় ভিত্তিক কৃষিকৰ্মেৰে স্বাৱলম্বনৰ লক্ষ্যৰে কৃষিমন্ত্ৰীগৰাকীয়ে এই পদক্ষেপ গ্ৰহণ কৰিছে। এই মুহূৰ্তত খবৰটো আমি জনাইছোঁ কিয়নো অসম চৰকাৰৰ এগৰাকী শক্তিশালী মন্ত্ৰী হৈছে অতুল বৰা, কিন্তু আজি কনভয়ৰ মাজত নহয় খেতি পথাৰত দেখিবলৈ পোৱা গৈছে কৃষিমন্ত্ৰী অতুল বৰাক, কঠীয়া হিচাপ ব্যস্ত কৃষিমন্ত্ৰীগৰাকী। আৰু 1960 চনতে ঐতিহাসিক জয়সাগৰৰ ডিমৌ পথাৰত স্থাপিত কৰা বীৰংগনা মূলা গাভৰু কৃষি পাম সমবায় সমিতিৰ সামূহিক কৃষি কাৰ্যৰ শুভাৰম্ভণি কৰিছে আজি কৃষিমন্ত্ৰী অতুল বৰাই। আৰু শিৱসাগৰৰ ডিমৌ নদীৰ পাৰৰ এই ঐতিহাসিক ডিমৌ পথাৰত কৃষিমন্ত্ৰী অতুল বৰাই শুভাৰম্ভণি কৰিছে কঠীয়া হিচাপ পৰ্বৰ। আৰু প্ৰায় 145 বিঘা মাটিত সামূহিকভাৱে ৰঞ্জিত শালিকে ধৰি বিভিন্ন প্ৰজাতিৰ ধানৰ খেতি কৰাৰ উদ্দেশ্যৰে আজি কঠীয়া সিঁচিছে কৃষিমন্ত্ৰী অতুল বৰাই। যিহেতুকে 1960 চনতে প্ৰতিষ্ঠা হোৱা বীৰংগনা মূলা গাভৰু কৃষি পাম সমবায় সমিতিৰ উদ্যোগত সামূহিক কৃষি কাৰ্যৰ শুভাৰম্ভণি কৰা হৈছে আৰু আজিৰ দিনটোত পথাৰত কঠীয়া সিঁচি এই কাৰ্যৰ শুভাৰম্ভণি কৰিছে অসম চৰকাৰৰ কৃষিমন্ত্ৰী অতুল বৰাই। আৰু অত্যাধুনিক কৃষি পদ্ধতিৰে সমবায় ভিত্তিক কৃষিকৰ্মৰ জৰিয়তে প্ৰতিগৰাকী লোকে স্বাৱলম্বী হ'ব পাৰিব এই উদ্দেশ্য আগত ৰাখি তেখেতে এই কাৰ্য কৰা পৰিলক্ষিত হৈছে। আৰু অকল অতুল বৰাই নহয়, কৃষিমন্ত্ৰী অতুল বৰাই নহয়, কৃষিমন্ত্ৰীগৰাকীৰ সৈতে উপস্থিত আছিল ৰাজহ মন্ত্ৰী যোগেন মহন্ত আৰু সাংসদ তপন কুমাৰ গগৈ। আৰু দেখিবলৈ পাইছে এনেদৰে পথাৰত আজি কঠীয়া হিচাপ ব্যস্ত অসম চৰকাৰৰ এগৰাকী শক্তিশালী মন্ত্ৰী তথা কৃষিমন্ত্ৰী অতুল বৰা। আৰু শিৱসাগৰৰ ঐতিহাসিক ডিমৌ নদীৰ পাৰৰ ঐতিহাসিক ডিমৌ পথাৰত এনেধৰণে কঠীয়া সিঁচিলে কৃষিমন্ত্ৰী অতুল বৰাই। কিছু দৃশ্য অংশ আমি দেখুৱাইছোঁ। 1960 চনতে প্ৰতিষ্ঠা হোৱা অসমৰ এখন পুৰণি কৃষি পাম সমবায় সমিতি বীৰাংগনা মূলা গাভৰু কৃষি পাম সমবায় সমিতিৰ উদ্যোগত যি আয়োজন কৰা হৈছে সামূহিক কৃষি কাৰ্যৰ, এই সামূহিক কৃষি কাৰ্যৰ আজি শুভাৰম্ভণি কৰিলে কৃষিমন্ত্ৰীগৰাকীয়ে। আৰু এনেধৰণে দেখিবলৈ পোৱা গৈছে সদা ব্যস্ত মন্ত্ৰীগৰাকীয়ে আজি পথাৰত নামি কঠীয়া হিচাপ ব্যস্ত হোৱা পৰিলক্ষিত হৈছে। আৰু সদায় কনভয়ৰ মাজত থকা মন্ত্ৰীগৰাকীয়ে আজি এনেদৰে পথাৰত নামি কঠীয়া হিচাপ পৰিলক্ষিত হৈছে। তেওঁ আশা প্ৰকাশ কৰিছে যে বৈজ্ঞানসন্মতভাৱে কৃষি কাৰ্য সম্পাদন কৰিলে প্ৰতিগৰাকী লোকে স্বাৱলম্বী হ'ব পাৰিব। আৰু দেখিবলৈ পোৱা গৈছে কৃষিমন্ত্ৰী অতুল বৰাই আজি কঠীয়া সিঁচি শুভাৰম্ভণি কৰিছে বীৰাংগনা মূলা গাভৰু কৃষি পাম সমবায় সমিতিৰ উদ্যোগত যি আয়োজন কৰা হৈছে সামূহিক কৃষি কাৰ্যৰ, ইয়াৰে শুভাৰম্ভণি কৰিছে আজি কৃষিমন্ত্ৰী অতুল বৰাই। আৰু এই মুহূৰ্তত আমাৰ হাতত মন্তব্য আহি পৰিছে অসম চৰকাৰৰ কৃষিমন্ত্ৰী অতুল বৰাই। এই সন্দৰ্ভত তেখেতৰ প্ৰতিক্ৰিয়া কেনেধৰণৰ সেয়া আগবঢ়াইছো। তেওঁলোকে আমাক নিমন্ত্ৰণ কৰিছে যে ঐক্যবদ্ধভাৱে তেওঁলোকে ইয়াত জেৰেঙা পথাৰত ঐতিহাসিক জেৰেঙা পথাৰত খেতি কৰিবলৈ দিছে। তেওঁলোকক আমি উৎসাহ জনাবলৈ আমাৰ বিভাগেও তেওঁলোকক চাপৰ্ট দিব পাৰে, চাপৰ্ট দিছে। আমাৰ সৈতে তপন গগৈ ডাঙৰীয়া পঞ্চায়তৰ নিৰ্বাচিত প্ৰতিনিধি অন্যান্য দল সংগঠনৰ প্ৰতিনিধি আছে। মই ভাবোঁ যে এনেধৰণৰ মিলিত প্ৰচেষ্টাৰে যদি অনাগত দিনত ৰাজ্যখনৰ প্ৰান্তে প্ৰান্তে থকা এনেধৰণৰ পথাৰবিলাকত যদি কৃষি কাৰ্য কৰা যায়, এনেও খেতি কৰে এটা কৰে, কিন্তু আমি বিচাৰিছোঁ যে একেটুকুৰা মাটিতে কেইবাটাও খেতি কৰক। আৰু কেইবাটাও এতিয়া খেতি কৰিবলৈ হ'লে
একেলগে লগ লাগিয়ে কৰিব লাগিব নহলে গৰু মউ ছাগলী মানুহে মিলি দিয়ে দুই এজনে কেতিয়াও এনেকুৱা খেতি কৰাটো একে টুকুৰা মাটিত কেইবাটাও খেতি কৰাটো সম্ভৱ নহয় তে গভৰ্ণমেণ্টে যিমান পাৰে ছাপৰ্ট দিব আৰু গভৰ্ণমেণ্টে এতিয়া বিভিন্ন ঠাইত ফাৰ্মাৰ্ছ প্ৰডিউচ কোম্পানী কৰিছে ছচাইটি কৰিছে মই চেষ্টা কৰিম যাতে ইয়াতে এটা ফাৰ্মাৰ্ছ প্ৰডিউচাৰ্ছ কোম্পানী আমি যাতে কৰিব পাৰোঁ নাবাৰ্ডৰ জৰিয়তেই হওক বা এপাৰ্টৰ জৰিয়তেই হওক হৰ্টিকালচাৰ বিভাগৰ জৰিয়তেই হওক যাতে গোটেই খেতিয়কখিনিক আৰু আমি চৰকাৰৰ তৰফৰ পৰাও যাতে সমবায় ভিত্তিক কৃষিৰ যিটো পৰিকল্পনা যিটো কনচেপ্ট সেইটো আগৰ পৰা আছে আগৰ পৰা কিন্তু ফলপ্ৰসূ হোৱা দেখা নাযায় কাৰণটো কি ফলপ্ৰসূ বিভিন্ন কাৰণ আছে গতিকে ফলপ্ৰসূ ব্যৱস্থাটোৱেই আমি গ্ৰহণ কৰিবলৈ গৈ আছোঁ যিবিলাক যোৱা সময়ছোৱাৰ অভিজ্ঞতা সেই অভিজ্ঞতাৰে আমি এই পাঁচ বছৰীয়া কাৰ্যকালত ফাৰ্মাৰ্ছ যাতে সঁচা অৰ্থত বেনিফিটেড হয় লাভান্বিত হয় ফাৰ্মাৰ্ছে যাতে নিজৰ উৎপাদিত ফচলৰ উচিত মূল্য পায় আৰু আপোনালোকে এই কথাও গম পাইছে যে প্ৰথমবাৰৰ কাৰণে যোৱা বুলি আমি আমাৰ উৎপাদিত ফচল বিদেশৰ বজাৰলৈও আমি পঠাব পাৰিছোঁ বিক্ৰী কৰিবলৈ বিদেশৰ বজাৰ সক্ষম হৈছোঁ এইবাৰো আমি তাৰ কাৰণে পূৰ্ণ প্ৰস্তুতি আমাৰ আছিল কিন্তু ক'ভিডৰ কাৰণে সমস্যা হৈছে তৎসত্ত্বেও ইয়াত উৎপাদিত নেমু ৰঙালাও আমি বিভিন্ন ঠাইলৈ এতিয়া লাহে লাহে পঠোৱা আৰম্ভ কৰিছোঁ এফালে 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 চাউলৰ কিমান ধানৰ দৰ কি হ'বগৈ সেই কথাখিনি আমি গম পাইছোঁ গতিকে ধানৰ দৰ যাতে উচিত মূল্য যাতে ফাৰ্মাৰ্ছত পায় তাৰ কাৰণে আমি প্ৰয়োজনীয় ব্যৱস্থা কিন্তু অসমৰ অসমৰ ধান দেখা গৈছে যে আপোনালোকে আপোনাৰ সেইটো এটা ডাঙৰ কথা হৈছে ফুড কৰ্পৰেশ্যনক আমি প্ৰেচাৰ দিম মাননীয় মুখ্যমন্ত্ৰীয়ে কথাখিনি কৈছে আজি কেইদিনমান আগতে আমাৰ পৰ্যালোচনা সভাত কি কথাবোৰ আলোচনা হৈছে তেওঁলোকে সমস্যা আমাৰ কৃষকসকলে সন্মুখীন হৈছে এই সন্মুখীন হোৱা সমস্যাবোৰ আমি উল্লেখ কৰিছোঁ গতিকে আমি অনাগত দিনত কৃষকে সন্মুখীন হোৱা সমস্যাবোৰ দূৰ কৰি কৃষকে যাতে নিজৰ উৎপাদিত ফচলৰ উচিত মূল্য পায় আৰু সমাজত যাতে কৃষকে সন্মান পায় কৃষিক তেতিয়াহে কৃষক ৰাইজে বৃত্তি হিচাপে গ্ৰহণ কৰিব ছাৰ এই কৃষি সন্মান বুলি যিবিলাক অভিযোগ আহিছিল আপোনালোকে জানে যে আমি নিজেই কথাটো গম পাই আমি নাম বহুতৰ দি আছিলোঁ এতিয়া 19 লাখ ফাৰ্মাৰ্ছৰহে নাম আছে নতুনকৈ আমি কৃষকৰ আৰু এয়া আছিল কৃষিমন্ত্ৰী অতুল বৰাৰ বিশেষ মন্তব্য যিটোকে দেখিবলৈ পোৱা গৈছে সদা ব্যস্ত মন্ত্ৰী অতুল বৰা আজি পথাৰত নামি পৰা পৰিলক্ষিত হৈছে আৰু দেখিবলৈ পোৱা গৈছে কঠীয়া হিচাপ ব্যস্ত হৈ পৰিছে কৃষিমন্ত্ৰী অতুল বৰা যিহেতুকে দেখিবলৈ পোৱা যায় প্ৰায়ে তেখেতক সদা ব্যস্ত দেখিবলৈ পোৱা যায় কনভয়ৰ মাজত ব্যস্ত থকা ৰাইজৰ কামত ব্যস্ত থকা মন্ত্ৰীগৰাকী আজি এনেদৰে পথাৰত নামি কঠীয়া হিচাপ পৰিলক্ষিত হৈছে আৰু বীৰংগনা মূলা গাভৰু কৃষি পাম সমবায় সমিতিৰ উদ্যোগত যি আয়োজন কৰা হৈছে সামূহিক কৃষি কাৰ্য এই কৃষি কাৰ্য অনুষ্ঠানৰ আজি শুভাৰম্ভণি কৰিলে কৃষিমন্ত্ৰী অতুল বৰাই আৰু অকল কেৱল অতুল বৰাই নহয় মন্ত্ৰী অতুল বৰাৰ সৈতে উপস্থিত থাকে ৰাজহ মন্ত্ৰী যোগেন মোহন লগতে সাংসদ তপন কুমাৰ গগৈ আৰু দেখিবলৈ পোৱা গৈছে শিৱসাগৰৰ ডিমৌ নদীৰ ঐতিহাসিক ডিমৌ পথাৰত কৃষিমন্ত্ৰী অতুল বৰাই শুভাৰম্ভণি কৰিছে কঠীয়া সিঁচা পৰ্বৰ আৰু প্ৰায় 145 বিঘা মাটিত সামূহিকভাৱে ৰঞ্জিত শালিকে ধৰি বিভিন্ন প্ৰজাতিৰ ধানৰ খেতি কৰাৰ উদ্দেশ্যৰে কঠীয়া সিঁচিছে কৃষিমন্ত্ৰী অতুল বৰাই